গুড মর্নিং গাইস এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। এই পুয়ার বজি আছে কিমান গিতুল 520 520, একু একু পোহৰ না, অলপো পোহৰ না, একদম আন্ধাৰ। আমি গৈ আছো এটা জাগাত, অলপ পাছত গৈ আছো। এই লাইটৰ অভাৱৰ কাৰণে বাইকৰ সন্মুখত আহি আছো। গিতুল এবাৰ আহ এইফালে, এক ছেকেণ্ড। অহ ইয় গাইছ, দীপাংকর আহি আছে, লগ পাই আছো অলপ পাছত। বাই। গাইছ এই কলেজৰ সন্মুখ পালো, বাছ ৰখি আছে। গিতুল গিতুল এজনক আনিব কৈছে। এই দীপাংকর আৰু মই আছো। পুৰা ঠাণ্ডা অৱস্থা, একদম বেয়া। অলপ পাছত লগ পাই আছো বাছৰ ভিতৰত। মজা, আজি দিনটো মজা হ'ব, ব্লগটো পুৰা চাব। এই এতিয়া আমি কিবা আহি পালো, কি পালো কিবা পালো নাজানো। অলপ টয়লেট ব্রেক, এই এতিয়া ভিউ একদম মজা, কিন্তু তাকে মুখ লাগছে বহুত। খালি খালি পেটত আহিছো, একো খাব দোকান চোকান নাছিল। এতিয়া একদম মৰ্নিং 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 ছেশ্যন আছিল, আৰু অলপ দেখাই আছো নাজাৰা চাজাৰা চাই থাকক না কি কয়। হেল্লো গাইজ, সাবস্ক্রাইব হিজ চ্যানেল, সাবস্ক্রাইব মাই চ্যানেল। এই সম্পক, হাই, সব আছো। এয়া রাইজ, মুটি আছে পুরা মজাকে। আনলোডিং শুনা শুনা নেউলি বেটি, তই বড় হারাম জাতি, মারিলি মোকি আমি আমি আহি পালো উকিয়াম, উকিয়াম পিকনিক স্পট। এতিয়া চাহ খাই আছো আৰু বাহিৰত মানে বহিব জাগা নাই কাৰণে ভিতৰত আহিলো। এ গীতু দিবাংগ, গেছ ব্ৰো, এ ব্ৰেড চেট লৈ আছো, অলপমান অলপ খাই চাই লোক। বাছৰ ভিতৰৰ মাহল দিবাংগৰ চিন্ময় চিন্ময় বঢ়িয়া, এ চাবা আছে, খুবেই গেলো। এয়া উকিয়াম পিকনিক স্পট, দেখাই আছো বহুত হাল্লা গান চান, সেইকাৰণে বেছি শ্বুট কৰা নাই সেইখিনি জেগাত। এতিয়া পুৰা কমপ্লিটলি দেখাম। ঐ ঐ এৰিয়া ভাল পুৰা। এনেকৈ আহি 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 ইয়াত এণ্ট্ৰি এণ্ট্ৰি ফিজ কিবা বেলেগ বেলেগ আছে, মানে পিকনিক স্পটৰ ভিতৰতো। এই
দেখাই আছো 10 রুপিস দুনিয়ার মানুহ হ্যাঁ কি তোর দুনিয়ার মানুহ দুনিয়ার মানে ঢের মানুহ ঢের ঢের একদম এইটা কাপড় ধুম আমি যাওয়ালে কাপড় সাপড় ধুই দিম এই নদী সদি আছে জাপে দি দিও জাপে দি দিও মানুহ দেখাই আছো সব এই এই দলং খন সে গলে 10 টকাকে লাগে সেইকাৰণে চাগে মানুহ ৰখি গ'ল গম নাপাই পেলাই না জানো আৰু আমি 10 টকা 10 টকা দি সিফালে যাম আৰু চাই থাকক এই ইয়াতে ট্ৰেডিশ্যনেল এটায়াৰ পিন্ধি পেলাই যদি ফটো উঠে 50 ৰুপিজ অনলি উঠিব পাৰে ইয়াত ভিউ মজা একদম এই ভিউত ফটো চটো উঠিলে ফেচবুক ইনষ্টা তাত লাইকে লাইক ডগ্ৰি লাইক এই 10 টকা দি পেলাই এণ্ট্ৰি মাত্ৰ এইখিনি জাগাৰ কাৰণে বগীবিল ব্ৰিজ পাৰম বগীবিল ব্ৰিজ হৈদে জাষ্ট এইখিনিৰ কাৰণে 10 ৰুপিজ বিজনেছ আইডিয়া গাইজ থলা দিয়া মাত্ৰ এইখিনি পাৰিম উঠিম দে জাষ্ট এইখিনি এৰিয়াৰ কাৰণে 10 ৰুপিজ এয়া বিজনেছ দিছ ইজ বিজনেছ গাইজ ফটো চটো উঠিলোঁ 10 টকা 10 টকা এণ্ট্ৰি ফিজ তো ফটো উঠাটো জৰুৰী আৰু চবে ফটো উঠি আছে এই গীতুল আমাৰ ফটোগ্ৰাফাৰ গীতুল পৰা ফটো উঠাই আছে ভিউটো বঢ়িয়া আৰু সিফালে যাব আছে এতিয়া তো সিফালে গৈ পেলাই গোটেইখিনি দেখাম চকু খুলিবই পৰা নাই মই চশমা আনিব পাহৰিছোঁ ফটোকেইটা চাব ইনষ্টাত ইয়াত থাকিব ইউজাৰ নেমটো এই 10 টকা 10 টকা এণ্ট্ৰি ফিজ দি আৰু এইখনতো বহুত লম্বা ব্ৰিজ এইফালৰ ভিউ বহুত ধুনীয়া তো এইফালে অলপ মানে 10 টকাটো মানে ৱৰ্থ ইট আৰু কিন্তু সেইফালে বহুত সৰু এৰিয়া কিন্তু তাত 10 টকা অলপ বেছি তথাপিও কেচ নাই আহিছোঁ ফুৰিব তো বহুত এইখন দীঘল ব্ৰিজ তো সেইফালে ভিউ ভাল আছে কাৰণে ফটো একপিমান উঠিলোঁ চাই থাকক এইটোৱে ভিউ পুৰা মজা ইয়াত ব'টিং কৰিব পাৰে ৰহ ইয়াত ব'টিং কৰিব পাৰে 100 ৰুপি পাৰ পাৰ্চন মানে 1 আৱাৰমান ফুৰায় আৰু সেইফালে বোলে কিবা এটা ৱাটাৰফল আছে নাজানো কি আমি নাযাওঁ মানে কিন্তু যাব পাৰে কোনোবা যদি আহে উকিয়াম তো ইয়াত 100 ৰুপি পাৰ পাৰ্চন আৰু বাৰ্গেনিং নচলে আমি চেষ্টা কৰিছিলোঁ আমি নাযাওঁ ফিৰভি মানে এনে ফুৰিছিলোঁ কিন্তু নহয় আৰু এইটোৱে নাজাৰা এই গোটেই পিকনিক স্পটটোৰ ভিউ মেইন পিকনিক স্পট সেইপিনে কিন্তু ইয়াত মানে এক্সট্ৰাকৈ আহিব পাৰি আৰু এইফালে ফটোশ্বুট চলি আছে মজা পুরা বড়িয়াকে খাদ্য মোমেন্ট দি যাবা অলপ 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 একদম অলপ দিবা বঢ়িয়া পানী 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 হব চলি যায় কেচ নাই মই ভিডিঅ' কৰি আছো মজা বঢ়িয়া প্ৰাঞ্জল ভাইটি মাৰি আছে দে আৰু বঢ়িয়া মজা কান্দোখা মজা মজা কান্দোখা Yeah!
janane eh nobo rumah silai janane amar kodor ei joniye kamu sapa bona janane amar kodor ei joniye kamu sapa bona janane যাওয়ার গাইস দে আর অবস্থা বেয়া একদম জ্বর উঠিব সাগে মোর কন্টিনিউ ট্রেভেল এ ভাই উঠ দে আর যাও দে ভাই হাত দীপাঙ্গর অবস্থা খরবনাক খরবনাক সবদি একদম গিটুল বইছে না যাও দে ভাই হাত অল্লু দে ভাই হাত এই খরাই খাত দলং পালো মাথার বিষর অবস্থা বেয়া আর এখন ইফালে চাওক নাচিয়ে আছে এই দীপাঙ্গর অলপ চাহ তাহ খাও দিয়ক গাইজ কইনা বিদায় দিয়েছে এই আহি পালো মজাকে এই কলেজ আমারা ইউনিভার্সিটি ইয়াত বাইক থৈছো বাইক লৈ যাম আৰু এতিয়া নিশা আৰু বৈদ্য ঠাণ্ডা এই গাইজ ডিনাৰটো কৰিয়ে যাওঁ গীতুল আছে ইয়াত চবে গ'ল মই আৰু গীতুল আছোঁ ডাইৰেক্ট ডিনাৰ কৰি গীতুলৰ ঘৰত যাম এতিয়া আজি 29 তাৰিখ বৰ্তমান 12:30 বাজি আছে মই গীতুলহঁতৰ তাত আছিলোঁ ৰাতি আৰু আহি পেলাই আমি কমপ্লিটলি মানে মোৰটো অৱস্থা একদমেই খতম দীপাংকৰৰো চৰ্দি গীতুলৰো চৰ্দি আমাৰ সবকেইটাৰ গা বেয়া তো আহি পেলাই ইমানকৈ একো ৰেকৰ্ড চেকৰ্ড নকৰিলোঁ মানে ব্লগটো তাত এণ্ড নকৰিলোঁ তো মই এতিয়া পাঠশালাৰ পৰা বৰপেটা আহি পালোঁ এইমাত্ৰ জাষ্ট তো ভিডিঅ'টো যদি ভাল পালে তো লাইক কৰিব কমেণ্ট কৰিব কোনখিনি পাৰ্ট বেছি ভাল লাগিছে এণ্ড চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ লাষ্ট ভিডিঅ'টো যদি চোৱা নাই তেতিয়াহ'লে এবাৰ সেইটোও চাওক দিয়ক আৰু অকলে অকলে এণ্ড কৰিলোঁ দাদা